নিশ্চয় এগৰাকী অৱসৰপ্ৰাপ্ত আই এছ বিষয়া, তেওঁ যেতিয়া অৱসৰ গ্ৰহণ কৰিছে তাৰ পাছত আচলতে বহুকেইটা অভিযোগ তেওঁৰ বিৰুদ্ধে এটা সংগঠনে পোহৰলৈ আনিছে আৰু বৰ্তমান সময়ত সেইগৰাকী ব্যক্তি হেমেন দাস তেখেতৰ বিৰুদ্ধে যি আচলতে অভিযোগ আনিছে সমান্তৰালভাৱে তেখেতৰ এটা নাম তেখেতৰ নামটো খুবেই চৰ্চা হৈছে যে তেওঁ অসম গণ পৰিষদ দলত যোগদান কৰিব নেকি বা যোগদান কৰাৰ পাছত তেওঁ কোনো এটা সমষ্টিত আচলতে তেওঁ প্ৰাৰ্থী হ'ব নেকি, এই সকলোখিনি কথা চৰ্চা হৈছে। আজি সেইগৰাকী ব্যক্তিৰ মোৰ ওচৰত আছে, মই তেওঁৰ পৰা পোনে পোনে জানিম যে এটা সংগঠনে আপোনাৰ বিৰুদ্ধে তিনিটা খুব গুৰুতৰ বিষয়ত আপোনাৰ নামটো সাঙুৰিবলৈ তেওঁলোকে কিছু প্ৰচাৰ কৰিছে, এই ক্ষেত্ৰত আপুনি কি ক'ব? সেইটো 1, 2, 3 আপুনি যদি আমাক কয়। ধন্যবাদ। প্ৰথমে মই আপোনালোকক আন্তৰিক কৃতজ্ঞতা জনাইছোঁ যে মোৰ বিৰুদ্ধে উঠা অভিযোগৰ অন্ততঃ মোৰ অভিমত জনাবলৈ ৰাইজৰ ওচৰলৈ মোক নিয়াৰ প্ৰয়াস কৰিছে, তাৰ কাৰণে ধন্যবাদ জনাইছোঁ। প্ৰথম কথাটো হ'ল যে যিটো সময় অভিযোগ উত্থাপনৰ সময় সেই সময়টো বৰ লক্ষণীয় সময়। প্ৰথম অভিযোগটো হ'ল যে মোক অসম বিধানসভাৰ প্ৰধান সচিব হিচাপে নিযুক্তি দিয়াত অনিয়ম হৈছে। মোৰ প্ৰধান সচিব নিযুক্তি, অসম বিধানসভাৰ প্ৰধান সচিব নিযুক্তি 2.5 বছৰ আগতে হৈছে। আজি এই সময়ত সেই নিযুক্তিৰ অনিয়ম সম্পৰ্কত তোলা অভিযোগ সময়টো নিশ্চয় লক্ষণীয়। প্ৰধান সচিবৰ নিযুক্তি আচলতে অসম চৰকাৰৰ কেবিনেট সিদ্ধান্ত এটা অনুযায়ী হৈছিল আৰু সেই মৰ্মেই মই অৱসৰৰ পিছতো মোৰ কাৰ্যকাল বৃদ্ধি কৰাৰ পিছত মই 2 বছৰ কৰিলোঁ আৰু সেইমতে মই সেই সময় শেষ হোৱাৰ পিছত মই অৱসৰ ল'লোঁ। ইয়াত অনিয়মৰ কোনো প্ৰশ্ন মই উঠা দেখা নাই বা প্ৰশ্ন কিবা আছে, অৱকাশ কিবা আছে মই নাজানো। মই যিখিনি নীতি নিয়ম জানো সেইখিনি মতে মোৰ নিযুক্তি অতি নীতিগতভাৱেই হৈছে আৰু নিয়ম অনুযায়ী হৈছে। দ্বিতীয় অভিযোগটো মোৰ বিৰুদ্ধে উঠিছে যে অভিযুক্ত বিষয়া সুকন্যা বৰাৰ সৈতে মোৰ সম্পৰ্ক কি। মোৰ সম্পৰ্ক চৰকাৰী বিষয়া হিচাপে থাকিবলগীয়া যি সম্পৰ্ক সেই সম্পৰ্কই। এতিয়া মই জনাত বাতৰি কাকতত পোৱা মতে সুকন্যা বৰাৰ বিৰুদ্ধে তদন্ত চলি আছে। সুকন্যা বৰাৰ সম্পত্তি আহৰণত মোৰ যদি কিবা অৰিহণা আছে তদন্তত ওলাই পৰিব, যিহেতুকে তদন্ত চলি আছে। সেয়ে মই কৈছোঁ যে ইমান আতুৰ হোৱাৰ প্ৰয়োজন নাই, এই সময়টো সেইকাৰণে লক্ষণীয়। তৃতীয় অভিযোগটো হ'ল যে মই উপায়ুক্ত হৈ থাকোঁতে মৰিগাঁৱত লাহৰীঘাটত এটা মথাউৰি নিৰ্মাণ কৰা হৈছিলে এনৰেগাৰ অধীনত, সেইটো সম্পৰ্কত অনিয়ম হয়। সেই সময়তো এছাম লোকে, মই সন্দেহযুক্ত বুলি ক'ম দেই, সন্দেহযুক্ত এছাম লোকে এই বিষয়ে অভিযোগ উত্থাপন কৰিছিল আৰু সেই অভিযোগৰ ইতিমধ্যে বিভাগীয়ভাৱে তদন্ত হৈ গৈছে। তাৰ উপৰি এই গোটেই সমস্ত খৰচৰ আপোনালোকে জানে এজি অডিট হয়, এজি অডিটো ইতিমধ্যে হৈ গৈছে আৰু কোনো ধৰণৰ আখোৱা এজি অডিটতো পোৱা নাই। আজি প্ৰায় 6 বছৰ পিছত এই সময়ত, যি সময়ত মোৰ ৰাজনৈতিক ক্ষেত্ৰখনত নাম চৰ্চিত হৈছে, সেই সময়ত এই প্ৰসংগটো আহি পৰাটো যে কিবা এটা ৰাজনৈতিক কথাও আছে নেকি, মই সেই কথাটো ভাবিবলৈ বাধ্য হৈছোঁ। এনে এইখিনি সুধিছোঁ, ধৰক আপুনি নিৰ্বাচন খেলাৰ প্ৰতি বা অগপদলত জইন কৰা যিখিনি কথা ওলাইছে সেইখিনি কিমান দূৰ সঁচা? চাওক, মই যোৱা 45 বছৰে ৰাজহুৱা কামৰ সৈতে জড়িত আছোঁ আৰু ৰাজহুৱা কামৰ সৈতে মই নিস্বাৰ্থভাৱেই জড়িত আছোঁ, আন্তৰিকভাৱে জড়িত আছোঁ আৰু তাৰ ফলস্বৰূপে গোটেই লোকসভা সমষ্টিটোৰ এক বৃহৎ অংশৰ ৰাইজে মোক জনাইছিলে, অনুৰোধ কৰিছিলে আৰু কিছুমানে মৰমৰ দাবীও কৰিছিলে যে মই নিৰ্বাচনত প্ৰাৰ্থী হ'ব লাগে। আৰু সেই মৰ্মে বৃহৎ সংখ্যক লোক যিহেতুকে অগপৰ তৃণমূল পৰ্যায়ৰ কৰ্মী আছিল, তেওঁলোকে ইতিমধ্যে এই বিষয়টো তেওঁলোকৰ নেতৃবৃন্দক জনাইছে আৰু ময়ো নেতৃবৃন্দক জনাইছোঁ যে যদি দলে নিৰ্বাচন কৰে তেতিয়াহ'লে দলত যোগদান কৰি মই নিশ্চয়কৈ ৰাজনৈতিক ক্ষেত্ৰখনত যাম। এই বিষয়ে মোৰ ক'বলগীয়া এইখিনি, কিন্তু এতিয়ালৈকে এই ক্ষেত্ৰত দলে একো সিদ্ধান্ত লোৱা নাই আৰু দলে যদি মোক এই দায়িত্ব দিয়ে, গুৰু দায়িত্ব দিয়ে অসমৰ স্বাৰ্থত, তেনেহ'লে মই নিশ্চয়কৈ এই গুৰুত্ব দায়িত্ব ল'বলৈ আগ্ৰহী। যিহেতু সেই সংগঠনটোৱে এই প্ৰাক মুহূৰ্তত আপোনাৰ বিৰুদ্ধে 3টা গুৰুতৰ অভিযোগ উঠাইছে যে কাৰোবাৰ মানে ষড়যন্ত্ৰৰ বলিও আপুনি হ'ব গৈছে নেকি, যে যোগদান কৰাৰ পূৰ্বে আপুনি কাৰোবাৰ ৰাজনৈতিক কেৰিয়াৰত
প্ৰত্যাহ্বান হ'বৰ বাবে হ'ব বুলি ভাবি আচলতে কোনোবাই এই ধৰণৰ অপপ্ৰচাৰ কৰিছে নেকি? কৰিব পাৰে, যিসকলে কৰিব বিচাৰিছে তেওঁলোকলৈ মোৰ বিনম্ৰ অনুৰোধ, তেওঁলোকে আকবৰ আৰু বীৰবলৰ সেই কাহিনীটোলৈ মনত পেলালেই হ'ল যে আকবৰে সভাসদক কৈছিলে যে মজিয়াত আঁচ এডাল আঁকি দি পেলাই কৈছিল এইডাল চুটি কৰিব লাগে। বহুতে এই আঁচডাল মচি পেলাই চুটি কৰিব বিচাৰিছিলে, কিন্তু বীৰবলে তাতকৈ ডাঙৰ আঁচ এডাল আঁকি দি সেইডাল আঁচক চুটি কৰিছিলে। গতিকে মোৰ বিৰুদ্ধে যিসকলে ষড়যন্ত্ৰ কৰিব খুজিছে তেখেতসকললৈ মোৰ বিনম্ৰ অনুৰোধ, মই যদি কিবা সামাজিক ক্ষেত্ৰখনত কিবা আঁচ আঁকিছোঁ তাতকৈ দীঘল আঁচ এডাল আঁকি মোক গুৰুত্বহীন কৰি তোলক, এনেকৈ ৰাজনৈতিকভাৱে ষড়যন্ত্ৰ বলি নকৰিব। আকৌ পুনৰ এটা কথা আহিছোঁ যে সুকন্যা বৰা কথাটো যিহেতু আপুনি নিজে কৈছে, আপুনি উপায়ুক্ত হিচাপে আছিল, তেওঁ নিৰ্বাচনী বিষয়া হিচাপে আছিল, সেই সময়ছোৱাত সুকন্যা বৰাই যিখিনি আচলতে কাম কৰিছিল, তাত মাটি ক্ৰয় কৰা হওক বা অন্য যিখিনি, সেইখিনি বিষয়ে আপুনি কিবা অৱগত হৈছিল নেকি সেইখিনি সময়ত? নাই, মই অৱগত নাছিলোঁ, মই অৱগত নাছিলোঁ। বা তেওঁ আপোনাৰ লগত কিবা কথা পাতিছিল নেকি সেইখিনি? নাই নাই, আমাৰ তেনেকুৱা সম্বন্ধ নাছিল চৰকাৰী সম্বন্ধৰ বাহিৰে। এতিয়া যিহেতু গোটেই বিষয়টো চি এম ভিজিলেঞ্চে তদন্ত কৰি আছে, আপুনি সেই সময়ত এখন জিলাৰ মুৰব্বী হিচাপে যিহেতু আছিল, আপোনাক কিবা সুধিছে নেকি সেই বিষয়ত এতিয়ালৈকে? নাই, এতিয়ালৈকে সোধা নাই। নিশ্চয় যিহেতু এটা সংগঠনে এগৰাকী অৱসৰপ্ৰাপ্ত আই এছ বিষয়াৰ বিৰুদ্ধে এনেধৰণৰ কেইটামান গুৰুত্বপূৰ্ণ আচলতে অভিযোগ কৰিছে, কিন্তু সেই অভিযোগসমূহ তেওঁ পোনচাতে আচলতে নাকচ কৰিছে। দেখা পোৱা গৈছে যে তেওঁ নিৰ্বাচনৰ কাৰণে কিছু ক্ষেত্ৰত তেওঁ এখোজ আগুৱাই, কিন্তু এই মুহূৰ্তত তেওঁ দুখোজ আচলতে পিছুৱাই আহিছে যে যিধৰণৰ এটা বৰ্তমান পৰিৱেশ সৃষ্টি হৈছে। গতিকে এই ক্ষেত্ৰত হেমেন দাসে এতিয়া কি পদক্ষেপ ল'ব বা তেওঁ নিৰ্বাচন খেলাৰ ক্ষেত্ৰতে হওক বা যিহেতু তৃণমূল কৰ্মীয়ে তেওঁক বিচাৰিছে যে তেওঁলোকৰ সমষ্টিত এগৰাকী অৱসৰপ্ৰাপ্ত বিষয়া আচলতে নিৰ্বাচন খেলক বা তেওঁলোকৰ সমষ্টিৰ কাম কৰক, গতিকে এই ক্ষেত্ৰত কোনো আচলতে তেওঁৰ দলৰেই যিটো দলত তেওঁ জইন কৰিবলৈ আচলতে গৈ আছে তেওঁৰ সেই দলৰ কোনো লোকে আচলতে তেওঁৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰিছে নেকি সেয়াও এটা এই মুহূৰ্তত আচলতে বিচাৰ্যৰ বিষয়। গতিকে এই মুহূৰ্তত হেমেন দাসে সকলোখিনি কথা যেতিয়া তেওঁৰ বিৰুদ্ধে যি তিনিটা অভিযোগ উঠিছে সকলোখিনি কথা ক'লে, গতিকে ইয়াৰ পাছত হয়তো লক্ষণীয় হ'ব যে হেমেন দাসে পৰৱৰ্তী পদক্ষেপ কি ল'ব বা তেওঁ ৰাজনৈতিক ক্ষেত্ৰত যিধৰণে তেওঁ খোজ দিব বিচাৰিছে সেই খোজ কেনেধৰণৰ হ'ব, সেয়া যথেষ্ট লক্ষণীয় হ'ব।